Hello and welcome to another episode of Health Watch. আজি আমি আমাৰ এই এপিসোডটোত এনে এটা মেডিকেল ডিসিপ্লিনৰ বিষয়ে কথা পাতিম যিটোৰ বিষয়ে হয়তো বহুতে নাজানিবও পাৰে। এইটো কথা মই এই কাৰণে ক'ব পাৰিছো যে মোৰ তাতে যেতিয়া প্ৰেক্টিছত কিছুমান ৰোগী আহে যাৰ কিছুমান পাৰ্টিকুলাৰ বেমাৰ হয় আৰু তেখেতসকলে সুধে যে কাক দেখাম, তেতিয়া যেতিয়া মই এই পাৰ্টিকুলাৰ ডিসিপ্লিনটোৰ বিষয়ে তেখেতসকলক কওঁ তেখেতসকলে আচৰিত হৈ পেলাই মাজে মাজে সুধে যে এনেকুৱা এটা বিভাগ আছে নেকি। আপোনালোকে আজিলৈকে আমাৰ চেনেলত এজন শিশু বিশেষজ্ঞৰ কথা শুনা পালে, তেখেতৰ ইণ্টাৰভিউ দেখিলে, এজন কৰ্কট ৰোগৰ শল্য চিকিৎসক এজনৰ লগত আমাৰ ইণ্টাৰভিউ আপোনালোকে দেখিলে। আজিৰ এই এপিসোডটোত আমি এজন শিশু বিশেষজ্ঞ লগতে এজন শল্য চিকিৎসক এই দুইটা বিভাগৰে এজন কমন এক্সপাৰ্টক মাতি আনিছো। এই বিভাগটো কি, কেনে ধৰণৰ ৰোগী তেখেতসকলে চায় আৰু কি ধৰণৰ বেমাৰৰ তেখেতসকলে চিকিৎসা কৰে, এই বিষয়ে আমি তেখেতৰ পৰাই শুনিম। গতিকে প্লিজ ওয়েলকাম ডক্টৰ ৰাজীৱ ৰায় বৰুৱা ছাৰ। নমস্কাৰ। তেখেত গুৱাহাটী মেডিকেল কলেজত মোৰ শিক্ষক আছিলে। তেখেত এজন এমিনেণ্ট পিডিয়াট্ৰিক সাৰ্জন গুৱাহাটীৰ, প্লাছ এছ'চিয়েট প্ৰফেচৰ ডিপাৰ্টমেণ্ট অফ পেডিয়াট্ৰিক সাৰ্জাৰী গুৱাহাটী মেডিকেল কলেজ। ছাৰ ওয়েলকাম টু দ্য শ্ব'। থেংক ইউ ছ' মাছ। ছাৰ মই যেনেকৈ ক'লোৱে যে পেডিয়াট্ৰিক সাৰ্জাৰীৰ বিষয়ে এৱেৰনেছটো হয়তো যিমান হ'ব লাগিছিলে বা বাহিৰত যিমানখিনি আছে আমাৰ নৰ্থ ইষ্টত সিমানখিনি নাই, যদিও এতিয়া অলপ অলপ বস্তুটো আহিছে মানুহৰ নলেজত। গতিকে ছাৰ আপোনাৰ পৰাই আমি জানিব বিচাৰিম কি যে আপোনালোকে কি ধৰণৰ ৰোগী ডিল কৰে আৰু আপোনালোকে কোনবোৰ ৰোগৰ চিকিৎসা কৰে। একচুৱেলি পেডিয়াট্ৰিক চাৰ্জাৰীটো এটা ছুপাৰ স্পেচিয়েলিটি, যিটো আমি জেনেৰেল চাৰ্জাৰীত MS কৰাৰ পিছত MCH বুলি কয়, MCH ইন পেডিয়াট্ৰিক চাৰ্জাৰী, শিশু শল্য চিকিৎসা বিভাগ। তাত কি কৰা হয়, যিবিলাক বাচ্চা মানে যিবিলাক শিশু জন্মগতভাৱে বা তাৰ পিছত ফ্ৰম Day 1 till 15 years of age যিবিলাক শল্য চিকিৎসা মানে চাৰ্জাৰী ৰিলেটেড যিবিলাক প্ৰব্লেম লৈ আহে সেইবিলাক আমি পেডিয়াট্ৰিক চাৰ্জাৰীত ডিল কৰোঁ। পেডিয়াট্ৰিক চাৰ্জাৰী ইজ এ নেচেণ্ট ডিচিপ্লিন, আগতে খুব নতুন এটা ডিচিপ্লিন ইন ছুপাৰ স্পেচিয়েলিটি অফ চাৰ্জাৰী। আগতে সেইটো পেডিয়াট্ৰিক চাৰ্জাৰী আমাৰ অসমত বহুত কম আছিলে বা নৰ্থ ইষ্টতে বহুত কম আছিলে। বাট গ্ৰেজুৱেলি আমি এতিয়া গুৱাহাটী মেডিকেল কলেজ, অসম মেডিকেল কলেজ দুইখনতে MCH কোৰ্চ আৰম্ভ কৰিছোঁ পেডিয়াট্ৰিক চাৰ্জাৰী। চ' এতিয়া এৱাৰনেছটো এমংষ্ট দ্য জেনেৰেল পিপল, এমংষ্ট দ্য জেনেৰেল ফিজিচিয়ানছ আহিছে যে এটা পেডিয়াট্ৰিক চাৰ্জাৰী ডিপাৰ্টমেণ্ট আছে যোনে বাচ্চাৰ মানে শিশুবিলাকৰ ফ্ৰম Day 1 till 15 years of age যিবিলাক চাৰ্জাৰী ৰিলেটেড প্ৰব্লেম হয় সেইবিলাক ডিল কৰিবৰ কাৰণে আমাৰ তাত পঠায়। আৰু তো আমি বিভিন্ন সময়ত ফ্ৰম Day 1 till 15 years বিভিন্ন এজ গ্ৰুপত বিভিন্ন আমি চাৰ্জাৰী ৰিলেটেড শল্য চিকিৎসা ৰিলেটেড ৰোগ পাওঁ আৰু সেইবিলাক আমি উপশম কৰিবৰ কাৰণে চেষ্টা কৰোঁ, যিবিলাক আমি অপাৰেশ্যন কৰি মানে অস্ত্ৰোপচাৰ কৰি আমি ঠিক কৰিব পাৰোঁ। তাৰমানে ছাৰ আপুনি বেচিকেলি এজন চাৰ্জন হয় যিয়ে আৰু 3 বছৰ পঢ়ি পেলাই ছুপাৰ স্পেচিয়েলিটি ডিগ্ৰী লৈছে বাচ্চাৰ চাৰ্জাৰীৰ কাৰণে। হয়। তো ছাৰ এতিয়া কথাটো হ'ল কি যে বাচ্চাবোৰৰ চাৰ্জাৰী কি নৰ্মেল চাৰ্জন এজনে কৰিব নোৱাৰে নেকি? পাৰে, বিকজ বাচ্চাৰ চাৰ্জাৰী নৰ্মেল চাৰ্জনে কৰিব পাৰে। নৰ্মেল চাৰ্জন মানে জেনেৰেল চাৰ্জনৰ কথা কৈছোঁ মই। বাট কিছুমান এনেকুৱা বিভাগ আছে বাচ্চাৰ ৰিলেটেড যিবিলাক আমি জেনেৰেল চাৰ্জাৰীত সিমান বৃহৎভাৱে আমি ইন ব্ৰড চেঞ্চ নকৰোঁ বা আমি সিমান অপাৰেশ্যন কৰিব স্ক'প নাপাওঁ, কেছ কম থাকে। চ' আমি ছুপাৰ স্পেচিয়েলিটি ওলোৱাৰ এইটোৱে কাৰণ, ছাপ'জ ইউৰ'লজি, নিউৰ' চাৰ্জাৰী, কাৰ্ডিঅ'থৰাচিক চাৰ্জাৰী, পেডিয়াট্ৰিক চাৰ্জাৰী, চ' ডেট আমি সেই গ্ৰুপ অফ পেচেণ্টছক আমি ভালকৈ কেটাৰ কৰিব পাৰোঁ। চ' সেইকাৰণে পেডিয়াট্ৰিক চাৰ্জাৰী ওলাল। কাৰণ পেডিয়াট্ৰিক চাৰ্জাৰীত কি হয়, শিশুবিলাকৰ যিবিলাক ফিজিঅ'লজি, পেথলজি, ইট ইজ নট ৰিলেটেড টু দ্য এডাল্ট পপুলেশ্যন, বিকজ তেওঁলোকৰ যিবিলাক ফ্লুইড ইলেক্ট্ৰলাইট মানে আমি অসমীয়াত যদি কওঁ, আমাক বডিত যিখিনি আমাক হেৰি লাগে ফ্লুইড মানে আমাক পানী লাগে, প্লাছ ইলেক্ট্ৰলাইট যেনেকৈ ছ'ডিয়াম, পটাছিয়াম, কেলছিয়াম সেইবিলাক লাগে, সেইবিলাকৰ যেনেকৈ মেনেজ কৰিব লাগে বা দৰৱৰ যিখিনি আমি
ইউজ কৰোঁ তাৰ যিখিনি ড'জেছ থাকে বা আমি যিখিনি সঁজুলি লৈ মানে ইনষ্ট্ৰুমেণ্ট লৈ অপাৰেশ্যন কৰোঁ সেইখিনি এডাল্ট চাৰ্জন এজনে যিখিনি ইউজ কৰে বা যিখিনি নলেজ লৈ কৰে সেইখিনি আমি কমপ্লিটলি বেলেগকৈ কৰোঁ মানে আমি পেডিয়াট্ৰিক চাৰ্জাৰীত এইখিনিয়ে শিকোঁ যে বাচ্চাত আমি কেনেকৈ বেলেগ ধৰণে এপাৰ্ট ফ্ৰম দ্য এডাল্টছ উই কেন গিভ দেম দ্য বেষ্ট অফ দ্য ট্ৰিটমেণ্টছ তাৰমানে মোৰ মনত আছে ছাৰ আমি যেতিয়া আণ্ডাৰ গ্ৰেজুৱেট লাইফত পেডিয়াট্ৰিক্স ডিপাৰ্টমেণ্ট গৈছিলোঁ তেতিয়া আমাৰ HOD পেডিয়াট্ৰিক্সৰ তেখেতে সদায় এটা কথাই কৈছিলে যে চিলড্ৰেন আৰ নট মিনিয়েচাৰ এডাল্টছ গতিকে ইউ হেভ টু ট্ৰিট দেম ছেপাৰেটলি চ' আপোনালোকৰ ডিপাৰ্টমেণ্টে সেইটোৱে কৰিছে চ' বেচিকেলি আপোনালোক মানে পেডিয়াট্ৰিক্স ডিপাৰ্টমেণ্টৰ চাৰ্জাৰী বিভাগটো যেনেকৈ নিউৰ' চাৰ্জাৰী থাকে আৰু নিউৰলজি থাকে তেনেকুৱা ধৰণৰ ছাৰ এতিয়া কথাটো সুধিম যে আপোনালোকৰ তাতে তো নৰ্মেল যিবোৰ সাধাৰণতে অস্ত্ৰোপচাৰ জড়িত ৰোগ থাকে বাচ্চাবোৰ সেইবোৰতো আহে আপুনি এটা কথা কৈছে কি যে ডে 1ৰ পৰা 15 বছৰলৈকে স্যাৰ ডে 1ত বাচ্চা এটাৰ কি সাৰ্জাৰিকেল প্ৰবলেম হ'ব পাৰে ইনফেক্ট মই আৰু এটা এড কৰিব পাৰো যে ফিটেল সাৰ্জাৰি আচ্ছা ফিটেল সাৰ্জাৰি মানে জৰায়ুত থকা অৱস্থাতে জৰায়ুত ভ্ৰূণ অৱস্থাত থাকে তেতিয়াও কিছুমান অপাৰেশ্যন কৰা হয় কিছুমান কণ্ডিশ্যন আছে যিবিলাক আমি পেডিয়াট্ৰিক সাৰ্জন বিলাকে অপাৰেশ্যন কৰোঁ ইট ইজ এ নিউ ডমেইন অফ পেডিয়াট্ৰিক সাৰ্জাৰি সেইটো নৰ্থ আমেৰিকাত মেইনলি আপোনাৰ নৰ্থ আমেৰিকান কেইটামান চেণ্টাৰত আৰম্ভ হৈছে ইণ্ডিয়াত এতিয়ালৈকে আৰম্ভ হোৱা নাই এইমছত ট্ৰাই কৰি আছে তো তাত কি কৰে জৰায়ুৰ ভিতৰত থাকোঁতে জৰায়ুৰ পৰা বাচ্চাটো মানে ভ্ৰূণটো উলিয়াই পেলাই মানে সেইটো মাকৰ পৰা ছেপাৰেট কৰি নিদিয়ে বেলেগ এখন টেবুলত লৈ তাতে যিখিনি চাৰ্জাৰী কৰিব পাৰি কেইটামান বেমাৰ আছে যিকেইটা ঠিক কৰিব পাৰে সেইকেইটা কৰিলে মানে বাৰ্থৰ পিছত তাহাঁতৰ মৰ্টেলিটি ৰেট কমি যায় মৰ্বিডিটি কমি যায় তো সেনেকুৱা হৈছে মানে জন্মৰ আগতেও আজিকালি অপাৰেশ্যন কৰা হয় ছাৰ জন্মৰ আগত এনেকুৱা কি মানে দুই এটা যদি এক্সাম্পল দিব পাৰে হয় কিছুমান টাৰ্ম মই এতিয়া অসমীয়াত ক'ব নোৱাৰিব পাৰোঁ নাই নাই ছাৰ প্লিজ ছাপ'জ ক্লেফ লিপ মানে যাৰ বাচ্চাৰ আমি যাৰ সাধাৰণতে দেখো যে ওপৰৰ উঠটো কাটা আছে তো সেইটো আমি ট্ৰিটমেণ্ট কৰিব পাৰোঁ কি হয় যেতিয়া আমি জন্মৰ আগতে অপাৰেশ্যন কৰোঁ তেতিয়া তাৰ যিটো হিলিং প্ৰচেছ হয় সেইটো জন্ম হোৱাৰ পিছত যিটো হিলিং প্ৰচেছ হয় তাতকৈ বহুত ভাল হয় আৰু একো চিনচাপেই নাথাকে দেন কনজেনিটেল ডায়াফ্ৰেমেটিক হাৰ্নিয়া তাত কি হয় কিছুমান নাড়ী বা নাড়ীৰ কিছু অংশ পাকস্থলী বা স্প্লিন বা যকৃত সেই বস্তুটো হাওঁফাওঁ আৰু আমাৰ পেটৰ মাজত এখন পৰ্দা থাকে ডায়ফ্ৰাম বুলি কয় তাত যদি এটা ছিদ্ৰ থাকে মানে হোল থাকে কনজেনিটেল ডায়াফ্ৰামেটিক হাৰ্নিয়া তেতিয়া সেইফালেদি বস্তুখিনি সোমাই যায় তো সেই বস্তুটো আমি জন্মৰ আগতে যদি কৰোঁ তাৰ ফলটো ভাল হয় মানে চিকিৎসাৰ ফল মানে প্ৰগন'চিছ ইজ বেটাৰ দেন ট্ৰেকিঅ'ইছ'ফেজিয়েল ফিষ্টুলা সেইটো আমি অপাৰেশ্যন কৰোঁ মানে বতাহ যোৱা যিটো পাইপ আছে আৰু খাদ্য নলী হয় সেই দুটাৰ মাজত যদি কানেকশ্যন থাকে সেইটোৱে কেতিয়াবা কি হয় আমাৰ ইছ'ফেগাছ যিটো খাদ্য নলী থাকে সেইটো বন্ধ থাকে আৰু সেই নলীটো আমাৰ মানে এয়াৰ পাইপ যিটো ট্ৰেকিয়া তাৰ লগত লাগি থাকে তো সেইটোকে ট্ৰেকিঅ'ইছ'ফেজিয়েল ফিষ্টুলা উইথ ইছ'ফেজিয়েল এট্ৰেচিয়া বুলি কয় সেইটো আমি অপাৰেশ্যন কৰিব পাৰোঁ দেন আমি ডাঙৰ যদি টিউমাৰ থাকে চেক্ৰ'কক্সিয়েল টেৰাটোমা বুলি কয় মানে আপোনাৰ পেলভিছত সেইখিনিত এটা টিউমাৰ হয় সেইটো টিউমাৰ আমি অপাৰেশ্যন কৰি আগতে ঠিক কৰিব পাৰোঁ বা কনজেনিটেল হাৰ্নিয়া আম্বাইলিকেল হাৰ্নিয়া সেইটো আমি ৰিপেয়াৰ কৰিব পাৰোঁ চ' সেইখিনি হ'ল আপোনাৰ ফিটেল চাৰ্জাৰী আৰু জন্মৰ পিছতনো কি হয় জন্মৰ দিনাই কেইটামান প্ৰব্লেম লৈ আহে ছাৰ এইখিনিতে মই আপোনাক এটা কথা সুধিম ছাৰ ভ্ৰূণৰ যে সেই প্ৰব্লেমটো হৈ আছে সেইটোনো মাক বাপেকে কেনেকৈ গম পাব কাৰণ গম পালেহে আপোনাৰ ওচৰত আহিব সেইটো ডিটেকশ্যনটো কেনেকৈ হয় ছাৰ অ'কে ভ্ৰূণৰ ভিতৰতনো কি হৈ আছে আজিকালি আমি এণ্টিনেটেল আল্ট্ৰাছ'ন'গ্ৰাফি কৰোঁ চ' আজিকালি মেচিনবিলাক আল্ট্ৰাছাউণ্ড মেচিন বা ডক্টৰ ৰেডিঅ'লজিষ্ট তেওঁলোক ইমান এক্সপাৰ্ট হৈ গৈছে বা মেচিনাৰীবিলাক তো এনি কনজেনিটেল এন'মেলিজ মেইনলি ভ্ৰূণ অৱস্থাত থকা যিখিনি জন্মগত কিবা প্ৰব্লেম থাকে সেইখিনি 20 উইকছৰ আগতে চব এন'মেলি স্কেন কৰা হয় তো এন'মেলি স্কেনৰ জৰিয়তে আমি গম পাই যাওঁ যে কাৰোবাৰ অ'টটো ফটা আছে নেকি বা কাৰোবাৰ কনজেনিটেল ডায়াফ্ৰামেটিক হাৰ্নিয়া আছে নেকি বা কাৰোবাৰ কনজেনিটেল
ট্ৰেকিঅ'এছ'ফেজিয়েল ফিষ্টুলা বা অন্য কিবা কনজেনিটেল টিউমাৰ আছে নেকি সো সেইবিলাক আমি আগতেই ডায়াগন'চিছ কৰি উলিয়াব পাৰোঁ আৰু এটা সময়ৰ পিছত যদি মই ফিটেল চাৰ্জাৰীৰ কথা ক'ব বিচাৰোঁ তেতিয়া এটা সময়ৰ পিছত ফিটেল চাৰ্জাৰীৰ কাৰণে পেচেণ্ট ইজ ফিট ফৰ অপাৰেশ্যন আৰু কিছুমান এনেকুৱা বেমাৰ থাকে যিবিলাক ফিটেল চাৰ্জাৰী বা আমিতো ইউনাইটেড ষ্টেটছ অফ আমেৰিকাত নাই ইণ্ডিয়াত আছোঁ তো ইণ্ডিয়াতনো আমিতো আৰু ফিটেল চাৰ্জাৰী কৰিব নোৱাৰোঁ তো ইয়াত আমি জন্মৰ পিছতে কিছুমান সাৰ্জিকেল প্ৰবলেমৰ সমাধান উলিয়াব লাগিব সাপোজ আমি জন্মৰ আগতেই গম পাই যাওঁ যে এইকিটা কিবা প্ৰবলেম আছে তেতিয়াহ'লে আমি জন্মৰ পিছত আমি লগে লগে তাৰ সমাধান ল'ব পাৰোঁ বা এনেকুৱা এটা পৰিৱেশত আমি বাচ্চাটোক ডেলিভাৰী কৰাব পাৰোঁ য'ত সেইখিনি পেডিয়াট্ৰিক চাৰ্জাৰী ৰিলেটেড সুবিধা আছে সাপোজ গুৱাহাটী মেডিকেল কলেজ বা অসম মেডিকেল কলেজ আৰু আমাৰ অসমত এনেকুৱা কিছুমান প্ৰাইভেট ছেক্টৰো আছে য'ত এইবিলাক সুবিধা আছে তেতিয়াহ'লে ছাৰ আপোনাৰ পৰা আমি এইটোৱে এতিয়া ৰিয়েলাইজ কৰিব পাৰিছোঁ যে যেতিয়া এগৰাকী মহিলা গৰ্ভৱতী হয় আৰু তেখেতৰ গাইনকলজিষ্টে বা যিজন ডক্টৰে এটেণ্ড কৰিছে গাঁৱৰ অঞ্চলত হয়তো গাইনকলজিষ্ট নাপাবও পাৰে হয়তো এজন MBBS ডক্টৰ বা বেলেগ স্পেচিয়েলিষ্ট ডক্টৰ এজনেই তেখেতক এটেণ্ড কৰিব পাৰে চ' এই যে তিনিটা ভিজিট দিয়ে এণ্টিনেটাল কেয়াৰ সেইটোৰ কিমান ইম্পৰ্টেঞ্চ সেইটো আজি আপোনাৰ পৰা গম পালোঁ ছাৰ আৰু মষ্ট ইম্পৰ্টেণ্ট কথাটো কি হৈছে আপোনালোকক যোনটো 19 সপ্তাহত বা 20 সপ্তাহত যোনটো এন'মেলি স্কেন কৰিবলৈ দিয়ে বা স্পেচিয়েলাইজড এটা আল্ট্ৰাচাউণ্ড কৰিবলৈ দিয়ে সেইটো কিন্তু আপোনালোকে স্কিপ নকৰিব কাৰণ সেইটোতে আপোনালোকৰ এন'মেলি মানে হৈছে ভ্ৰূণত থাকিব পৰা যিবোৰ ডিফেক্ট সেইটোকে আমি এন'মেলি বুলি কওঁ গতিকে এই আল্ট্ৰাচাউণ্ডটোৰ জৰিয়তে আমি সেই এন'মেলিজবোৰক ডিটেক্ট কৰিব পাৰিম আৰু ছাৰে কোৱাৰ নিচিনা যদিও আমাৰ ইয়াতে ফিটেল চাৰ্জাৰী এতিয়ালৈকে গঢ়ি উঠা নাই কিন্তু আমি সেইবোৰ পেচেণ্টক আইডেণ্টিফাই কৰি পেলাই তেখেতসকলক এটা হায়াৰ চেণ্টাৰত লৈ গৈ পেলাই যদি ডেলিভাৰী কৰাওঁ উইথ অল প্ৰিকশ্যনছ তেতিয়াহ'লে বেবীৰ ছাৰ্ভাইভেবিলিটিটো বাঢ়ি যায় আৰু হয়তো হি কেন লিড এ নৰ্মেল লাইফ আফটাৰৱাৰ্ডছ ছাৰ এতিয়া সেইটোতো আমি গম পালোঁ কি যে ফিটেল চাৰ্জাৰী এনেকুৱা হয় ছাৰ যদি ফিটেছটো নৰ্মেল হৈ থাকে বা ধৰি লওক পেৰেণ্টছ বা উড বি পেৰেণ্টছে আল্ট্ৰাচাউণ্ড নকৰালে বা এন'মেলি স্কেনছ নকৰালে তেতিয়া ছাৰ জন্ম হোৱাৰ পাছত ধৰি লওক ক্লেফ্ট পেলেটে হওক বা এন'ৰেক্টেল মেলফৰ্মেশ্যন ইনপাৰফৰেটেড এনাছ এটা কমন আদাৰ এন'মেলি যদিও কমন ক্লেফ্ট পেলেট এইবোৰ থাকিলে সেইবোৰ ছাৰ আপোনালোকে কেতিয়া অপাৰেশ্যনটো কৰে আপুনি ডে ওৱানত এটা অপাৰেশ্যন কৰোঁ বুলি কৈছে কিন্তু সেইকাৰণে সুধিছোঁ জেনেৰেলি কি হয় সাপোজ ইম্পাৰফৰেট এনাছ আপুনি কৈছে ইম্পাৰফৰেট এনাছত কি হয় বাচ্চাৰ লেট্ৰিনৰ ৰাস্তাটো য'ত থাকিব লাগে তাত নাথাকে বা সেইটো কমপ্লিটলি ব্লক থাকে বাচ্চাটো জন্ম হয় উইদাউট এন এনেল অপেনিং তাৰ লেট্ৰিনৰ ৰাস্তাটোৱে নাথাকে তো সেই বাচ্চাটো যদি আমি সঠিক সময়ত সোনকালে অপাৰেশ্যন নকৰোঁ তেতিয়া ব্ৰেষ্ট ফিডিং কৰাৰ লগে লগে বাচ্চাটো লেট্ৰিন নকৰিব লগে লগে নাড়ীত তাৰ প্ৰেছাৰ পৰিব আৰু কেতিয়াবা নাড়ীটো ফাটি যায় তো সেইটো এটা ইম্পৰ্টেণ্ট ডিজিজ মানে এন'মেলিজ যিটো আমি জন্মৰ পিছতে কৰিব লাগে এটা আছে এনেকুৱা হাৰ্ছপ্ৰান্স ডিজিজ বা কনজেনিটেল মেগাকলন সেইটোও সেনেকৈ প্ৰেজেণ্ট কৰে যিটো পেট ফুলি যায় তাৰ লেট্ৰিনৰ ৰাস্তা থাকে কিন্তু সি লেট্ৰিন কৰিব নোৱাৰে বিকজ তাৰ এনেকুৱা এটা পেথলজিকেল কণ্ডিশ্যন থাকে য'ত নাৰ্ভ চেলৰ খেলি মেলি থাকে তো লেট্ৰিনটো তললৈকে নামি নাহে সেইটো এটা ডিজিজ দেন থাৰ্ড ট্ৰেকিঅ'এছ'ফেজিয়েল ফিষ্টুলা সেইটোত খানাৰ নলী আৰু খাদ্য নলী আৰু উশাহ লোৱা নলীডাল লগ লাগি থাকে আৰু খানাৰ নলীডাল বন্ধ থাকে প্ৰায় তো তাত কি হয় বাচ্চাটোক যেতিয়া গাখীৰ খাব দিব বা গাখীৰ খোৱাৰ আগতে যেতিয়া লেলাউটিটো তলত যাব সেইখিনি তললৈকে নাযাব সেইখিনি হাওঁফাওঁলৈকে গুচি যাব গৈ ড্ৰাউনিং হ'ব মানে ড্ৰাউনিং অফ হিজ অ'ন চেলাইভা অৰ ব্ৰেষ্ট মিল্ক তো দেট ইজ এন ইমাৰ্জেঞ্চি দেন কনজেনিটেল ডায়ফ্ৰামেটিক হাৰ্নিয়া তাত মই আগতেই কৈছোঁ যে কনজেনিটেল ডায়ফ্ৰামেটিক হাৰ্নিয়াত হাওঁফাওঁৰ জেগাখিনিত গোটেইখিনি নাড়ী যকৃত মানে লিভাৰ বা স্প্লিন এইবিলাক উঠি আহে ওপৰত তো সি যেতিয়াই খাব দিব বা যেতিয়াই উশাহ ল'ব চেষ্টা কৰিব বাচ্চাটো নোৱাৰিব কাৰণ গোটেইখিনি এটা হাওঁফাওঁ পূৰা আপোনাৰ নাড়ী বা যকৃত বা স্প্লিনখিনিয়ে ঠাইখিনি লৈ ল'ব তো সেইটো তাৰ ৰেছপিৰেটৰী প্ৰব্লেম মানে উশাহ ল'ব দিগদাৰী হ'ব চ' এইবিলাক কণ্ডিশ্যন যিবিলাক কণ্ডিশ্যন আৰু এটা কণ্ডিশ্যন আছে যিটো হৈছে আপোনাৰ
নাড়ীটো যেনেকৈ ট্ৰেকিঅ'ইচেল ফিষ্টুলাটোত তাৰ ইছ'ফেগাছটো মানে খানাৰ নলীডাল ওপৰতে বন্ধ থাকে কিন্তু আৰু কিছুমান কণ্ডিশ্যন আছে সেইবিলাক এট্ৰেচিয়াছ ইণ্টেষ্টিনেল এট্ৰেচিয়া বুলি কয় যেনেকুৱা জেজুনেল এট্ৰেচিয়া মানে অলপ তলত ডিউডেনেল এট্ৰেচিয়া আইলিয়েল এট্ৰেচিয়া বা কলনিক এট্ৰেচিয়া সেইবিলাকতো নাড়ীডাল বন্ধ থাকে খানাৰ ফুড পাইপডাল ঠিকে থাকে বা তলত বন্ধ থাকে তো সেইবিলাকো আমি জন্মৰ এদিন দুদিন পিছতে অপাৰেশ্যন কৰিব লাগিব ছাৰ তেতিয়া তাৰমানে আমি এইটোৱে বুজিলোঁ যে এইবোৰ বেমাৰ বা এইবোৰ বেমাৰৰ লক্ষণ ডক্টৰৰ বাহিৰেতো ঘৰৰ মানুহেতো পুতুকে ধৰিব নোৱাৰে ডে ওৱানতো ডেফিনেটলি নোৱাৰিব গতিকে যদি ইনষ্টিটিউচনেল ডেলিভাৰী নহৈ পেলাই বা হস্পিটেল ছেটআপত ডেলিভাৰী নহৈ পেলাই যদি ঘৰত ডেলিভাৰী হয় আৰু এইবোৰ হয়তো সিমানো একদম ৰেয়াৰটো নহয় কম্পেৰেটিভলি কমনে বুলি ক'ব পাৰি গতিকে ছাৰ যদি ঘৰত ডেলিভাৰী হয় ধাইগৰাকীয়ে বা ঘৰৰ যিগৰাকী বয়সস্থ মহিলা যিয়ে সেই ডেলিভাৰীটো এটেণ্ড কৰিব বা মাকগৰাকীয়ে যিয়ে নতুনকৈ মাতৃ হৈছে তেখেতসকলে এইবোৰ ধৰিব নোৱাৰিব চ' দ্য কেছ উইল ডেফিনেটলি প্ৰেজেণ্ট টু ইউ ইন এ লেট ষ্টেজ আৰু হয়তো যিটো আপুনি ৰিমেডিয়েল একশ্যন আপুনি ডে ওৱানত ল'ব পাৰিলে সেইটো দেৰি হৈ যায় গতিকে এইটোৰ পৰা আপোনালোকে এটা বস্তু মন কৰিব যে আমাৰ চৰকাৰেও গভৰ্ণমেণ্টেও এইটো বৰকৈ ষ্ট্ৰেছ দি আছে with the help of the doctors working in all the sectors, rural sector, private sector, government setup, যে আপোনালোকে পেশেণ্টক মোটিভেট কৰি পেলাই যিমান পাৰে ইনষ্টিটিউচনেল ডেলিভাৰীজবোৰ বঢ়াওক ঘৰত যাতে ডেলিভাৰী নহয় পেশেণ্টক আমি সেই ক্ষেত্ৰত বুজাব লাগিব বা এই ইণ্টাৰভিউৰ মাধ্যমেৰে মই আমাৰ যিসকল শ্ৰোতাই শুনি আছে আমি তেখেতসকলক অনুৰোধ কৰিম যে আপোনালোকৰ যদি ওচৰে পাজৰে বা চিনাকিৰ ভিতৰত কোনোবা যদি গৰ্ভৱতী মহিলা আছে কাইণ্ডলি তেখেতসকলক অকণমান ডক্টৰৰ ওচৰত গৈ পেলাই ইনষ্টিটিউচনেল ডেলিভাৰী আৰু এটলিষ্ট পাৰে যদি এটা বা দুটা আল্ট্ৰাচাউণ্ড যদি প্ৰেগনেঞ্চিৰ সময়ত যদি কৰাবলৈ আপোনালোকে মটিভেট কৰিব পাৰে তেতিয়াহ'লে এই বেমাৰবোৰ সোনকালে ডিটেক্ট হ'ব আৰু এই বাচ্চাবোৰৰ ভৱিষ্যতবোৰ definitely much better hobo with the proper and appropriate surgical intervention.